অপরাজিতা ধারাবাহিকখনৰ আজি নিশা হবলগীয়া এপিছডৰ প্ৰমো বৰ্তমান মুকলি হৈছে আৰু আজিৰ প্ৰমোত আমি দেখিবলৈ পাইছো খুবেই বেছি ইণ্টাৰেষ্টিং হবলৈ গৈ আছে অপরাজিতা ধারাবাহিকখন বলকচন চাও আজিৰ প্ৰমোত বাৰু আমি কি দেখিবলৈ পাইছো আজিৰ প্ৰমোৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছো বেদান্ত বৰুৱাই পল্লৱীৰ আগত কৈ আছে সিহঁতে ঠগ আৰু প্ৰবঞ্চনা কৰি কোম্পানীটো আমাৰ পৰা কাঢ়ি নিলে আৰু আমাক ধ্বংস কৰি থৈ গ'ল তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছো পল্লৱী আচৰিত হৈ কৈছিলে মানে তাৰপিছতে আমি দেখিবলৈ পাইছো গৌৰাংক আৰু ককায়েকে ফূৰ্তিত হাঁহি আছিলে তাৰপিছতে আমি প্ৰমোত দেখিবলৈ পাইছো এজনে কৈ আছিলে ফটিজাক ধুই দিছাহে বন্ধু তাৰপিছতে আনগৰাকীয়ে মাত দিছে সিহঁত দুটাক মই মাজে মাজে ধুইয়ে থাকোঁ তেতিয়াহে চাফা হ'ব তাৰপিছতে আমি প্ৰমোৰ অন্তিম ভাগত দেখিবলৈ পাইছোঁ অদিতিয়ে খঙতে বৌ অৰ্থাৎ পল্লৱীৰ আগত কৈ আছিলে ইমান দিনে আপুনি মোক কথা শুনাই আছিল আৰু আজি মই শুনাম চ' বন্ধু বান্ধৱীসকল আজি নিশা 9:30 বজাত আহিবলগীয়া অপরাজিতা ধারাবাহিকখন খুবই বেশি ইন্টারেস্টিং হবলৈ গৈ আছে চ' আপোনালোকে রং টিভিত চাবলৈ নাপাহৰিব পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো সাবস্ক্রাইব কৰি কাষত থকা বেল একেটো টিপি দিবলৈ নাপাহৰিব